নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম প্ৰত্যেক সোমবাৰে যদি মহাদেৱৰ ওচৰত এই বস্তু নিবেদন কৰিব পাৰে তেন্তে পোৱা যায় অনেক সুফল। গতিকে অধিক জানিবলৈ বাবে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, হিন্দু ধৰ্মত প্ৰত্যেক দিনেই কোনো নহয় কোনো দেৱ দেৱীৰ পূজা আৰু আৰাধনা কৰা হৈ থাকে। এই কথা বিশ্বাস কৰা হয় যে এই বিশেষ দিনটিত যদি সেই বিশেষ দেৱতাৰ পূজা কৰা হয় তেন্তে পোৱা যায় অনেক সুফল। ঠিক সেইদৰে সোমবাৰটি হৈছে ভগৱান শিৱৰ পূজাৰ দিন। গতিকে এই দিনটিত যদি মহাদেৱৰ ওচৰত এনে কিছুমান বস্তু যদি নিবেদন কৰা হয় তেন্তে এক প্ৰকাৰে যিদৰে মনৰ আশা পূৰ্ণ হয় ঠিক সেইদৰে দুখ কষ্ট আদিও দূৰ হয়। ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে চাউল। অৰ্থনৈতিক দিশত যদি উন্নতি হোৱাটো কামনা কৰে তেন্তে শিৱ পূজাৰ সময়ত অলপ পৰিমাণৰ হ'লেও চাউল নিবেদন কৰিব নাপাহৰিব। শিৱপুৰাণ অনুসাৰে মহাদেৱৰ আৰাধনা কৰাৰ সময়ত যদি চাউল নিবেদন কৰা হয় তেন্তে যিকোনো ধৰণৰ অৰ্থনৈতিক ক্ষতি হোৱাৰ আশংকা কমি যায়, লগতে অৰ্থনৈতিক উন্নতি হোৱাৰ সম্ভাৱনা বাঢ়ে। দুই নম্বৰতে হৈছে গোটা মগু। মহাদেৱৰ পূজাৰ সময়ত যদি এই গোটা মগু দান কৰা হয় তেন্তে গৃহস্থৰ মাজত সৃষ্টি হোৱা নিগেটিভ এনাৰ্জিৰ মাত্ৰা দূৰ হ'বলৈ আৰম্ভ কৰে, ফলত যিকোনো ধৰণৰ ক্ষতি হোৱাৰ সম্ভাৱনা কমে, লগতে গুড লাক প্ৰতিদিনৰ সংগী হয়। তিনি নম্বৰতে হৈছে তিল। নানাবিধ ৰোগৰ আক্ৰমণত যদি জীৱন অতিষ্ঠ হৈ উঠিছে তেন্তে তিল দি দেৱাদিদেৱৰ আৰাধনা কৰক, তেন্তে বিশেষ সুফল লাভ কৰিব। কাৰণ এই কথা বিশ্বাস কৰা হয় যে প্ৰাকৃতিক এই উপাদানটি মহাদেৱৰ খুবেই পচন্দৰ, সেয়েহে মহাদেৱৰ পূজাৰ সময়ত যদি এই তিল নিবেদন কৰা হয় তেন্তে সৰু ডাঙৰ যিকোনো ৰোগ দূৰ হ'বলৈ আৰম্ভ কৰে। যদিহে এই তিল নিবেদন কৰাৰ সময়ত মহামৃত্যুঞ্জয় মন্ত্ৰটি জপ কৰিব পাৰে তেন্তে আৰু সুফল পোৱা যায়। সেয়েহে বন্ধুসকল, আজিলৈ ইমানকে কৈ মই মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ। আপোনালোকলৈ মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ।